ভাৰতীয় দুৰ্গা পূজাৰ মোৰ ফালৰ পৰা সকলোলৈ শুভেচ্ছা থাকিল। মোৰ পিছফালে মূলা খেতি, এইবোৰ মূলা খেতি কৰি তাপতে কৰিছোঁ কাৰণ এইবছৰ বহুত বৰষুণ, তাৰ কাৰণে এনেকৈ মূলা ৰ'ব। মই আপোনাক মূলা খেতিবোৰ দেখুৱাই আছোঁ। এয়া চাওক মূলা খেতি, ঘৰতে তাপতে এনেকৈ আমি মূলা খেতি কৰি খাব পাৰি। হেল্ল' ফ্ৰেণ্ডছ, উমাতাৰাজ কিচেনলৈ মই সকলোকে আদৰণি জনাইছোঁ। আজি হ'ল দুৰ্গা পূজা আৰু আজি নৱমী। আমি দুজনী এতিয়া দুৰ্গা পূজা চাবলৈ যাই আছোঁ আৰু লগত আহিছে ইজনী। প্ৰথম ভিডিঅ'টোত মোৰ আছিল, যদিহে চাইছে তেতিয়াহ'লে গম পাইছে আৰু যদি চোৱা নাই তেনেহ'লে আজি গম পাইছে। আমাৰ ভিডিঅ'টো লাইক কৰিব। আমি এতিয়া যাই আছোঁ NTPCলৈ, NTPC দুৰ্গা মন্দিৰলৈ, আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। আমি এতিয়া গৈ আছোঁ NTPCলৈ আৰু আপোনালোকে চাই থাকক ভিডিঅ'বোৰ, বহুত মস্তি লাগিব। আৰু আহি আহি আমি NTPC পালোঁ। এইটো NTPCৰ ভিতৰৰ ৰাস্তা আমি সোমাইছোঁ আৰু মানুহবোৰো যাই আছে। আমি এতিয়া আহি পালোঁ, এতিয়া বলক ভিতৰলৈ যাওঁ। আমি আহি পালোঁ, এইখনে হৈছে চালাকাটি NTPC দুৰ্গা মন্দিৰ মোৰ পিছফালে, আৰু এতিয়া আমি মন্দিৰৰ ভিতৰলৈ যাম। এতিয়া মই মন্দিৰৰ ভিতৰলৈ যাই আছোঁ। আমি ভিতৰলৈ সোমাইছোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ দুৰ্গা দেৱীক ইয়াতে মানে কেনেকৈ সজোৱা হৈছে, আৰু দেখি ভালেই লাগিছে। চ' ফ্ৰেণ্ডছ, আমি এতিয়া আহি পাইছোঁ, এইটোৱে হৈছে NTPCৰ ভিতৰৰ দুৰ্গা মন্দিৰ। দেৱীক দৰ্শন কৰিলোঁ, এতিয়া আমি যাই আছোঁ NTPCৰ পৰা। আমি এতিয়া যাই আছোঁ দুৰ্গা মন্দিৰ, দেৱীক দৰ্শন কৰিলোঁ আৰু বতৰটো বেয়া, বৰষুণ পৰি আছে। বেলেগ ঠাইত যাব পাৰোঁনে নাই অলপ সময় ৰখিব লাগিব, ক'তবা বৰষুণ দি আছে। হেল্ল' ফ্ৰেণ্ড, আমি এতিয়া বাছলৈ গৈ আছোঁ, অলপ অলপ পানী বৈ আছে, বেছিকৈ পালে আমি আকৌ উভতি আহিম। যাই আছোঁ পাচুগাঁৱলৈ আৰু তাৰপৰা আমি ডাইৰেক্ট যাম কোকৰাজা টাউনৰ দুৰ্গা মন্দিৰলৈ। আৰু বতৰটো খুবেই বেয়া আমাৰ ফালে, অলপ অলপকৈ বৰষুণ পৰি আছে। আৰু আমি পাচুগাঁৱলৈ আহি পালোঁ। এইটো হৈছে পাচুগাঁও ৰেল ষ্টেচনত থকা মণ্ডপ, আৰু মই ভিতৰলৈ আহিলোঁ আৰু ইয়াতে আমি আহি একো কথা কোৱা নাই কাৰণ বহুত মিউজিক চলি আছিল। এইটো হৈছে পাচুগাঁৱৰ ভিতৰৰ মন্দিৰ আৰু আমি ইয়াতে আহিছোঁ আজি। মানুহ আগফালে বহুত আছে, আমি ভিতৰত আছোঁ। ত' ফ্ৰেণ্ডছ, আমি চুপচুপ পুৰণা ক'বা দিয়া গ'ল। ত' ফ্ৰেণ্ডছ, আমি আহিলোঁ পাচুগাঁৱৰ মন্দিৰ দৰ্শন কৰি। আমি এতিয়া আছোঁ চম্পা নদীৰ ওপৰত, মানে দলঙত। এইখন চম্পা নদী, আমি ইয়াতে আছোঁ, অলপ সময় জিৰণি লৈছোঁ। এইটো হৈছে কোকৰাঝাৰ টাউনৰ বজাৰৰ মন্দিৰৰ মণ্ডপ আৰু মন্দিৰৰ বাহিৰৰ এইখন গেট, এইখন হৈছে গেট। আৰু মানুহ হৈছে, কিন্তু বৰষুণ পৰি আছে, তথাপি মানুহ হৈছে। আৰু এই মণ্ডপটো হৈছে কদম তলাৰ মণ্ডপ আৰু বৰষুণ পৰি আছে, সেইকাৰণে আমি ইয়াতে নগ'লোঁ। এতিয়া আমি ডাইৰেক্ট ঘৰলৈ যাই আছোঁ।